ৰাশিৰ আচলতে বৰ্ণ বিভাগ বুলি ক'লে বা বৰ্ণ বিভাজন বুলি ক'লে কি বুজায় আজি আমি চাওঁ আহকচোন। আমাৰ সমাজ ব্যৱস্থাখনক যেনেকৈ 4টা বৰ্ণত বিভাজিত কৰা হৈছিল আদিম যুগত, তেনেকৈ আমাৰ ৰাশিসমূহ আৰু গ্ৰহসমূহকো 4টা ভাগত বিভক্ত কৰা হৈছে কৰ্ম অনুযায়ী। কৰ্ম অনুযায়ী বৰ্ণাশ্ৰমৰ বিষয়ে 4 বৰ্ণাশ্ৰমৰ বিষয়ে সকলোৱে হয়তো জানে। আদিম কালত আমাৰ এই বৰ্ণ বিভাজনটো আছিল ব্ৰাহ্মণ বৰ্ণ, ক্ষত্ৰিয় বৰ্ণ, বৈশ্য বৰ্ণ আৰু শূদ্ৰ বৰ্ণ। এই 4টা বৰ্ণ বিভাজন আমাৰ সমাজত প্ৰচলিত আছিল আগতে। এতিয়া সেইটো বিশেষ মহত্ব নথকা হৈ পৰিলে। আজিকালি সকলো বৰ্ণ বুলি কথা নাই, সকলো মানুহে সকলো কাম কৰিব পাৰে। তেনেকৈ আমাৰ ৰাশিসমূহক এই 4টা বৰ্ণৰ অন্তৰ্ভুক্ত কৰা হৈছে জ্যোতিষ শাস্ত্ৰত। নমস্কাৰ দৰ্শক, মই কল্পনা শইকীয়া। আকৌ আমি যাবলৈ ওলাইছোঁ জ্যোতিষ শাস্ত্ৰৰ জগতলৈ। চাওঁচোন আহক ৰাশিৰ বৰ্ণ বিচাৰ কেনেকৈ কৰা হৈছে। ব্ৰাহ্মণ বৰ্ণৰ অন্তৰ্গত আপোনালোকে দেখিছে কৰ্কট ৰাশি, বৃশ্চিক ৰাশি আৰু মীন ৰাশিক ব্ৰাহ্মণ বৰ্ণৰ অন্তৰ্ভুক্ত কৰা হৈছে। তেনেকৈ মেঘ ৰাশি, সিংহ ৰাশি আৰু ধনু ৰাশিক ক্ষত্ৰিয় বৰ্ণৰ অন্তৰ্ভুক্ত কৰা হৈছে। মিথুন ৰাশি, তুলা ৰাশি আৰু কুম্ভ ৰাশিক বৈশ্য বৰ্ণৰ অন্তৰ্ভুক্ত কৰা হৈছে। আৰু বৃষ ৰাশি, কন্যা ৰাশি, মকৰ ৰাশি ক্ষুদ্ৰ বৰ্ণৰ অন্তৰ্ভুক্ত কৰা হৈছে। ৰাশিৰ যিটো চিম্বল সেইটো চালে আপোনালোকে কিছু কথা হয়তো আইডিয়া লগাব পাৰিব। ৰাশিৰ যিটো স্বভাৱ, ৰাশিৰ যেনেকুৱা মানে যিটো স্বভাৱ বা যেনেকুৱা গুণ, সেই অনুসৰি মানে যোন গ্ৰহৰ অধিপতি বা যোনটো ৰাশিৰ মালিক যি হয় সেই অনুসৰি বা ৰাশিৰ যিটো মানে প্ৰধান যিটো বৈশিষ্ট্য সেইটো অনুযায়ী আচলতে এইটো বৰ্ণ বিভাজনটো কৰা হৈছে। গতিকে কৰ্কট ৰাশি, বৃশ্চিক ৰাশি আৰু মীন ৰাশি এই তিনিটা, এটা হৈছে চন্দ্ৰৰ ৰাশি, এটা হৈছে মঙলৰ ৰাশি, এটা হৈছে গুৰু বৃহস্পতিৰ ৰাশি। এই তিনিটা ৰাশি কিন্তু উগ্ৰ স্বভাৱৰ নহয়। উগ্ৰ স্বভাৱৰ নহয় যিহেতুকে সেইকাৰণে ইয়াক ব্ৰাহ্মণ বৰ্ণত ৰখা হৈছে। উগ্ৰ স্বভাৱৰ নোহোৱাৰ লগতে এটা উচ্চ মানদণ্ডত ৰখা হৈছে। গুৰু, এইটো মীন ৰাশিটো গুৰু ৰাশি হয়। গুৰু বৃহস্পতি ব্ৰাহ্মণ হয়, গুৰু হয় সকলো গ্ৰহৰে, সেইটো সকলোৱে জানে। তেনেকৈ এই বৃশ্চিক ৰাশিটো মঙলৰ এটা ৰাশি, মঙলৰ দ্বিতীয়টো ৰাশি, এটা হৈছে মঙলৰ মেঘ ৰাশি, এটা হৈছে বৃশ্চিক ৰাশি। কিন্তু বৃশ্চিক ৰাশিৰ যিটো গুণ সেইটো মেঘ ৰাশিৰ লগত বৈশিষ্ট্যটো নিমিলে। হ'ব পাৰে মঙলৰ ৰাশি, কিন্তু এইটো উগ্ৰ স্বভাৱৰ নহয়, এইটো স্থিৰ হয়। সেইকাৰণে আচলতে এইটো ব্ৰাহ্মণ বৰ্ণৰ অন্তৰ্ভুক্ত কৰা হৈছে। কৰ্কট ৰাশিটো হৈছে চন্দ্ৰমাৰ ৰাশি। চন্দ্ৰমাৰ এটাই ৰাশি আছে, সেইটো কৰ্কট ৰাশি। চন্দ্ৰমা এটা কোমল গ্ৰহ, চন্দ্ৰমাও জ্ঞান, কলা এইবিলাকৰ দাতা বুলি কোৱা হয়। সেইকাৰণে চন্দ্ৰমাকো ব্ৰাহ্মণ বৰ্ণৰ, চন্দ্ৰমাৰ ৰাশিকো ব্ৰাহ্মণ বৰ্ণৰ অন্তৰ্ভুক্ত কৰা হৈছে। এতিয়া চাওক, মেঘ, সিংহ, ধনু এই তিনিওটাই উগ্ৰ ৰাশি। উগ্ৰ তিনিওটা ৰাশিকে ক্ষত্ৰিয় বৰ্ণৰ অন্তৰ্ভুক্ত কৰা হৈছে। এইটো আটাইতকৈ বুজিবলৈ আপোনালোকে হয়তো সহজ পাব, কাৰণ উগ্ৰতা য'ত থাকিব, য'ত যুদ্ধকালীন ক্ষমতা থাকিব, সেইটো ক্ষত্ৰিয় বৰ্ণৰ অন্তৰ্ভুক্ত হ'ব। তাৰপিছত মিথুন ৰাশি, তুলা ৰাশি আৰু কুম্ভ ৰাশি এই তিনিটাক আকৌ বৈশ্য বৰ্ণৰ অন্তৰ্ভুক্ত কৰা হৈছে, যাৰ দ্বাৰা গোটেই ধৰক সমাজৰ সামাজিক আপোনাৰ যিটো আমাৰ ব্যৱসায়ৰ যিটো পৰ্যায়, সেইটো যিটো শ্ৰেণীয়ে ৰক্ষা কৰি আহিছিল, বণিকসকলৰ যিটো ভাগ আগতে পুৰণি আমাৰ সমাজ ব্যৱস্থাত কৰা হৈছিল। বৈশ্য বৰ্ণৰ অন্তৰ্ভুক্ত যিসকলে বেপাৰ বাণিজ্য কৰি আমাৰ এই সমাজখন সুচাৰুৰূপে পৰিচালনা কৰে, সেইসকলক বৈশ্য বৰ্ণৰ অন্তৰ্ভুক্ত কৰা হৈছিল। যিসকলে যুদ্ধ বিগ্ৰহ কৰি আমাৰ সীমাত থাকি বা যেনেকৈ নহওক যুদ্ধ বিগ্ৰহ কৰি আমাৰ ৰক্ষা কৰিছিল, সেনাবাহিনীত আছিল, সেইসকলক ক্ষত্ৰিয় বৰ্ণত অন্তৰ্ভুক্ত কৰা হৈছিল। আৰু যিসকলে জ্ঞান দিছিল বা যিসকলে কৰ্মকাণ্ড কৰিছিল, পূজা পাঠ যাগ যজ্ঞ কৰিছিল, সেইসকলক ব্ৰাহ্মণ বৰ্ণৰ অন্তৰ্ভুক্ত কৰা হৈছিল। আৰু এই তিনিটা বৰ্ণৰ কৰ্মখিনি যোনে অৱলম্বন কৰিছিল, যোনে নিয়াৰিকৈ সুচাৰুৰূপে চলাই নিছিল, সেইসকলক ক্ষুদ্ৰ বৰ্ণৰ অন্তৰ্ভুক্ত কৰা হৈছিল। যিসকল মানুহে ধৰক নিম্ন পৰ্যায়ৰ কৰ্মখিনি চলাই নিছিল সুচাৰুৰূপে, তেখেতসকলৰ বহুত ইম্পৰ্টেঞ্চ আছে আমাৰ গোটেই সমাজখনত। তেখেতসকল নাথাকিলে এই তিনিটা বৰ্ণৰ কোনো কিন্তু ভেলু নাথাকিব। গতিকে এতিয়া মিথুন ৰাশি, তুলা ৰাশি আৰু কুম্ভ ৰাশি। মিথুন ৰাশি হৈছে দ্বিস্বভাৱিক ৰাশি। আমি অলপ দিন আগত যিটো ভিডিঅ' দিছিলোঁ তাত আমি দ্বিস্বভাৱিক ৰাশি, স্থিৰ ৰাশি, স্বৰ ৰাশিৰ কথা কৈছিলোঁ। তুলা ৰাশিটো হৈছে স্বৰ ৰাশি আৰু কুম্ভ ৰাশিটো হৈছে স্থিৰ ৰাশি। তিনিওটা কেটেগৰীৰে এটা এটা ৰাশি বৈশ্য বৰ্ণত অন্তৰ্ভুক্ত কৰা হৈছে। মিথুন ৰাশিৰ মানুহবিলাক আচলতে ভাল বিজনেছমেন হ'ব পাৰে, যিকোনো বিষয় কলা কৃষ্টিত আগবাঢ়িব পাৰে। বিশেষকৈ বিজনেছমেনৰ কাৰণে আচলতে মিথুন ৰাশি
যায় যিহেতু বুধৰ ৰাশি হয় সেইকাৰণে আচলতে আৰু তুলা ৰাশিটোৰ এটা বিশেষ গুণ আছে তুলা ৰাশিটো অত্যন্ত বেলেঞ্চত চলিব পাৰে তুলাৰ সেইকাৰণে চিম্বলটোৱে হৈছে এখন তুলাচনী আৰু কুম্ভ ৰাশি মানুহবিলাক স্থিৰ হয় এইটো শনিৰ ৰাশি হয় শনিও আচলতে ব্যৱসায়ৰ কাৰক বুলি এটা পৰ্যায়ত ধৰা হয় সেইবাবে এই তিনিটা গ্ৰহ এই তিনিটা ৰাশি বৈশ্য বৰ্ণৰ অন্তৰ্ভুক্ত কৰা হৈছে বৃষ ৰাশি কন্যা ৰাশি আৰু মকৰ ৰাশি এই তিনিটা কিয় ক্ষুদ্ৰ বৰ্ণৰ অন্তৰ্ভুক্ত কৰা হয় বৃষ ৰাশিটো অত্যন্ত স্মাৰ্ট ৱৰ্কত আচলতে বিশ্বাস নকৰা বুলি ক'লেও বেয়া নহ'ব ই সদায় হাৰ্ড ৱৰ্কত বিশ্বাস কৰে বহুত হাৰ্ড ৱৰ্ক মানে বিশ্বাস কৰে এই ৰাশিটোৱে গতিকে হাৰ্ড ৱৰ্ক কোনে কৰে তল শ্ৰেণীৰ যিখিনি আমাৰ শ্ৰমিক বৰ্গীয় মানুহ সেইখিনিয়ে আচলতে হাৰ্ড ৱৰ্ক কৰে আজিকালিতো বেছিভাগ মানুহে স্মাৰ্ট ৱৰ্কতে বিশ্বাস কৰে গতিকে এই ৰাশিটো সেইকাৰণে ক্ষুদ্ৰ বৰ্ণৰ অন্তৰ্ভুক্ত কৰা হৈছিল লগতে কন্যা ৰাশিটো স্বাভাৱিক ৰাশি আমি ইয়াৰ আগৰ ভিডিঅ'ত কৈছিলোঁ স্বাভাৱিক ৰাশি আৰু এইটো বিৰাট মায়াবী এটা ঠাইত ক'বলৈ গ'লে স্থিৰ হ'বলৈ যথেষ্ট অসুবিধা হয় এইটো বুধৰ ৰাশি হয় কিন্তু এইটো ৰাশি আৰু এইটো ৰাশিৰ যথেষ্ট পাৰ্থক্য দেখা যায় এইটো বিশেষকৈ কন্যা ৰাশিটো বেলেগৰ সংগত মানে খুব সোনকালে আহি যায় সংগৰ যিটো প্ৰভাৱ কন্যা ৰাশিৰ ওপৰত বহুত বেছিকৈ পৰে মিথুন ৰাশিৰ ওপৰত বুধৰ যদিও বা ৰাশি মিথুন ৰাশিৰ ওপৰত সংগৰ প্ৰভাৱ পৰে যদিও সেইটো সম্পূৰ্ণকৈ পৰিবলৈ নিদিয়ে এনেতো পৰাই দেখুৱায় কিন্তু ভিতৰি আচলতে বেছিভাগ ক্ষেত্ৰত নপৰে প্ৰভাৱটো সেইকাৰণে এইটো ক্ষুদ্ৰ বৰ্ণৰ অন্তৰ্ভুক্ত কৰা হ'ল লগতে মকৰ ৰাশিটো হৈছে আপোনাৰ স্বৰ ৰাশি মকৰ ৰাশিটো স্বৰ ৰাশি আৰু মকৰ ৰাশিটো শনিৰ এটা ৰাশি গতিকে শনি যিহেতু তল শ্ৰেণীৰ যিখিনি কাম বা তল শ্ৰেণীৰ যিকোনো কাম বা শ্ৰমিক বৰ্গৰ মানে প্ৰতিনিধিত্ব কৰে শনিয়ে গতিকে শনিৰ এটা ৰাশি সেইকাৰণে মকৰ ৰাশিটো ক্ষুদ্ৰ বৰ্ণৰ অন্তৰ্ভুক্ত কৰা হৈছে আশা কৰিছোঁ দৰ্শক আপোনালোকে এই ৰাশিৰ বৰ্ণ বিভাজনটো বুজিলে নেক্সট আমি লাহে লাহে গ্ৰহৰ বৰ্ণ বিভাজনবিলাক কৈ দিম ইয়াৰ লগত বহুত মিল থাকিব আপোনালোকে সোনকালে বুজি পাব গতিকে ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ ধন্যবাদ